তো হেলে গাইজ আপোনাক স্বাগতম জনাইছোঁ আমাৰ eTips অনলাইনৰ আজিৰ নতুন ভিডিঅ'লৈ। তো গাইজ যদি আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ কাৰণে এপ্লাই কৰিছিলে তেনে ক্ষেত্ৰত কিন্তু এখন লিষ্ট ওলাই গৈছে, যিখন লিষ্টত আপোনালোকৰ নাম থাকিলে আপুনি কিন্তু লাভ কৰিব এখন চৰকাৰী ঘৰ, অৰ্থাৎ PM আৱাস যোজনাৰ এখন চৰকাৰী ঘৰ লাভ কৰিব এইখন লিষ্টত যদি আপোনাৰ নাম আছে। সো আপোনাৰ লিষ্টত নাম আছে নে আপুনি কেনেকৈ চেক কৰিব এইটো ভিডিঅ'ৰ জৰিয়তে A to Z প্ৰসেছ দেখুৱাবলৈ গৈ আছোঁ। সো ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ একলৈ চাই থাকিব। যদি এতিয়ালৈকে আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই ৰাখিব। সো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি আপুনি এই ৰিপৰ্টখন চাব বিচাৰিছে বা এই প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ যিখন অফিচিয়েল লিষ্ট, সেই লিষ্টখন যদি চাব বিচাৰিছে তেনে ক্ষেত্ৰত আপুনি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত থকা লিংকত ক্লিক কৰি এইটো পেজত আহিব পাৰিব, অথবা আপুনি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব। ওপেন কৰাৰ পাছত আপুনি সিম্পলি সাৰ্চ কৰিব PM আৱাস যোজনা, PM আৱাস যোজনা। জাষ্ট আপুনি এইখিনি লিখি সাৰ্চ কৰি দিব। যেতিয়া আপুনি PM আৱাস যোজনা লিখি সাৰ্চ কৰি দিব, PM আৱাস যোজনা লিখি সাৰ্চ কৰি দিয়াৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব। ইয়াতে দেখা পাইছে এটা ৱেবছাইট PM আৱাস যোজনা গ্ৰামীণ। জাষ্ট আপুনি এইটো অপশ্যনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি এইটো অপশ্যনত ক্লিক কৰিব, এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ পেজটো এনেকৈ ফুল খাব। ইয়াতে দেখা পাইছে যদি আপুনি পেজটো ডেস্কটপ সাইড কৰা নাই, আপুনি কি কৰিব, থ্ৰী ডটত ক্লিক কৰি পেজটো ডেস্কটপ সাইড কৰাই ল'ব। সো মই ডেস্কটপ সাইড কৰাই লৈছোঁ। এতিয়া আপুনি তলফালে স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পাছত ইয়াতে এটা অপশ্যন দেখা পাব PMAY গ্ৰামীণ লিষ্ট 2026। জাষ্ট আপুনি তলফালে স্ক্ৰল কৰি ইয়াতে দেখা পাইছে আসাম। জাষ্ট আপুনি আসাম অপশ্যনটো সিলেকশ্যন কৰি দিব। জাষ্ট আসাম অপশ্যনত ক্লিক কৰি দিব। যেতিয়া আপুনি আসাম অপশ্যনত ক্লিক কৰিব, আসাম অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু এখন যিখন পেজ, এই অফিচিয়েল ৱেবছাইটখন খোল খাব। সো অফিচিয়েল ৱেবছাইটখন খোল খোৱাৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব আৰু ইয়াতে কেইটামান অপশ্যন দেখা পাব। ইয়াতে দেখা পাইছে অল ষ্টেটছ। জাষ্ট ইয়াতে ক্লিক কৰি আপোনাৰ ষ্টেটখন চিলেক্ট কৰিব লাগিব। যিহেতু আমাৰ আসাম হয়, জাষ্ট আসামটো চিলেক্ট কৰি লৈছোঁ। এতিয়া আসাম চিলেকশ্যন কৰাৰ পাছত ইয়াতে দেখা পাইছে আৰু এটা চিলেকশ্যন অপশ্যন দিছে। ইয়াৰ পৰা আপোনাৰ ডিষ্ট্ৰিক্টখন চিলেক্ট কৰিব লাগিব। সো মই মোৰ ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি দি আছোঁ। জাষ্ট মই ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি দিছোঁ। চিলেক্ট কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে ইয়াতে চিলেকশ্যন আৰু এটা অপশ্যন আহিছে। ইয়াতে আপোনাৰ হেৰিখন চিলেক্ট কৰিব লাগিব, সাব ডিভিজনখন চিলেকশ্যন কৰিব লাগিব। সো মই ৰেণ্ডমলি এটা চিলেকশ্যন কৰি দি আছোঁ। যেতিয়া আপুনি এটা আপোনাৰ সাব ডিষ্ট্ৰিক্টখন চিলেকশ্যন কৰি দিব, তাৰপিছত ইয়াতে আপোনাৰ পঞ্চায়তটো চিলেকশ্যন কৰিবলৈ দিব। সো আপোনাৰ পঞ্চায়ত যোনটো হয় আপুনি চিলেকশ্যন কৰি দিব। সো মই এটা ৰেণ্ডমলি চিলেকশ্যন কৰি দিছোঁ। দিয়াৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব আৰু ইয়াতে দেখা পাইছে চিলেকশ্যন ফাইনেন্সিয়েল ইয়াৰ। ইয়াতে আপোনাৰ ফাইনেন্সিয়েল ইয়াৰ দেখা পাইছে 2025 and 26 যেটো আছে সেইটোত ক্লিক কৰিব লাগিব। জাষ্ট মই এইটো টিক কৰি দিছোঁ। টিক কৰি দিয়াৰ পাছত তলফালে স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পাছত ইয়াতে আৰু এটা অপশ্যন দেখা পাব চিলেকশ্যনত। জাষ্ট আপুনি এই চিলেকশ্যন অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপুনি কিহৰ লিষ্ট চাব বিচাৰিছে সেইটো ইয়াতে আহি যাব। ইয়াতে দেখা পাইছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ। জাষ্ট আপুনি এইটো টিক কৰি দিব। যেতিয়া আপুনি এইটো টিক কৰি দিব, এইটো টিক কৰি দিয়াৰ পাছতে আপুনি তলফালে স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পাছত ইয়াতে দেখা পাইছে এটা কেপচা কোড দেখা পাব ইয়াতে। সো ইয়াতে কিন্তু এটা কেপচা কোড দেখা পাইছে। এই কেপচা কোডটো সেম কি কৰিব, মানে 87ৰ পৰা যদি 10 মাইনাছ কৰা যায়, নহ'লে কিমান হ'ব 77। সো ইয়াতে লিখি দিছোঁ মই 77 লিখি দিয়াৰ পাছত জাষ্ট ইয়াতে এটা অপশ্যন দেখা পাইছে ছাবমিট। জাষ্ট এই ছাবমিট অপশ্যনত ক্লিক কৰি দিব। যেতিয়া আপুনি ছাবমিট অপশ্যনত ক্লিক কৰি দিব, ছাবমিট অপশ্যনত ক্লিক দিয়াৰ পাছতে কিন্তু আপোনালোকৰ যিখন লিষ্ট, এই লিষ্টখন কিন্তু ইয়াতে ডাউনলোড হৈ যাব বা লিষ্টখন আপোনালোকৰ শ্ব' কৰিব। ইয়াতে দেখা পাইছে লিষ্টখন শ্ব' কৰিছে। ইয়াতে দেখা পাইছে বেনিফিচিয়াৰী ষ্টেটাছ অৰ ফাদাৰ নেম। ইয়াতে কিন্তু বেনিফিচিয়াৰী আৰু ফাদাৰ নেম থাকিব। ইয়াতে স্কিম নেম থাকিব। ইয়াতে প্ৰায়ৰিটি কেটেগৰী থাকিব, BPL ফেমিলি থাকিব, ID নম্বৰ থাকিব। ইয়াতে এনৰেগা অৰ জব কাৰ্ডৰ নম্বৰটোও ইয়াতে থাকিব। তাৰ পাছত ইয়াতে কিন্তু আপোনাৰ লিষ্টখন ইয়াতে শ্ব' কৰিছে। যদি আপুনি ফুল লিষ্টখন চাব বিচাৰিছে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকে কি কৰিব, ইয়াতে দেখা পাইছে ডাউনলোড PDF। জাষ্ট ডাউনলোড PDF অপশ্যনত ক্লিক কৰি আপুনি কিন্তু PDFখন ডাউনলোড কৰি আপুনি ফুল স্ক্ৰীণত বা ফুল যিখন লিষ্ট, সেই লিষ্টখন আপুনি চাব পাৰিব। যদি লিষ্টখন চাব বিচাৰিছে তেনে ক্ষেত্ৰত জাষ্ট ডাউনলোড PDF অপশ্যনত ক্লিক কৰি অথবা ডাউনলোড এক্সেল অপশ্যনত ক্লিক কৰি কিন্তু আপুনি এক্সেল ফৰ্মেটতো চাব পাৰিব বা PDF ফৰ্মেটতো চাব পাৰিব। সো আপুনি কিন্তু এনেকৈ আপোনাৰ হেৰিখন চাব পাৰিব। সো আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব। ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক। সো সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ। থেংক ইউ। জয় আই অসম।